বন্ধুসকল আজি মই আপোনালোকক দেখাম যে একচল্লিছ নম্বৰ দিনত মোৰ মুৰ্গীৰ ৱেইটটো কিমান হৈছে আৰু মোৰ বহুতো বন্ধুৱে মেছেজ আৰু ফোনযোগেৰে সুধি আছে যে আমাৰ সঠিক সময়ত সঠিক ৱেইটটো অহা নাই কি কি প্ৰব্লেম হৈছে গতিকে মই আজি আপোনালোকক জনাম যে সঠিক সময়ত সঠিক ৱেইটটো কিয় নাহে গ্ৰ'থটো কিয় ভালকৈ নহয় গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু আমাৰ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গতিকে বোলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল আজি মই প্ৰায় পাঁচ ছটামান মুৰ্গী ৱেইট কৰি চাইছিলোঁ প্ৰতিটো মুৰ্গীৰ ৱেইট আপোনাৰ পাঁচশ গ্ৰামৰ ওপৰতে আহিছে আপোনাৰ এভাৰেজ পাঁচশ গ্ৰাম একচল্লিছ নম্বৰ দিনত এভাৰেজ ৱেইট পাঁচশ গ্ৰাম খুব সুন্দৰ ৱেইট আহিছে আৰু মই যিহেতু এটা মুৰ্গী আপোনালোকক ৱেইট কৰি দেখাইছোঁ সকলোবিলাক মুৰ্গী ধৰি ধৰি ৱেইট কৰি দেখাবলৈ প্ৰব্লেম যিহেতু ভিডিঅ'টো মই অকলে বনাইছোঁ গতিকে ব'লকচোন আমি ৱেইটটো কৰি লওঁ গতিকে আপোনালোকে দেখিছে এইটো মুৰ্গীৰ ৱেইট আপোনাৰ পাঁচশ দহ গ্ৰাম সুন্দৰ ৱেট আহিছে আপোনালোকক দেখাইছোঁ বন্ধুসকল এতিয়া মই আপোনালোকক ক'ম যে কিছুমান লোকৰ মুৰ্গীবোৰৰ সঠিক সময়ত সঠিক ৱেইটটো কিয় নাহে চাওক ৱেইটটো সাধাৰণতে তিনিটা কাৰণৰ ওপৰত নিৰ্ভৰ কৰে এই তিনিটা কাৰণ আপোনালোকে ভালদৰে বুজি লওক এই তিনিটা পদ্ধতি আপোনালোকে ভালদৰে অৱলম্বন কৰক মুৰ্গীৰ ৱেইট আহিবই এক নম্বৰটো হৈছে ব্ৰ'ডিং চাওক মুৰ্গীবোৰক ব্ৰ'ডিং আপোনালোকে ভালদৰে কৰিব লাগিব সঠিক তাপমাত্ৰাত সঠিক দিনলৈকে আপোনালোকে ব্ৰ'ডিং কৰিবই লাগিব ঠাণ্ডা দিনত বিছ দিন গৰম দিনত পোন্ধৰ দিন ব্ৰ'ডিং কৰিবই লাগিব ব্ৰ'ডিঙৰ সময়তে ইহঁতে পাবলগীয়া গোটেইখিনি উপাদান পায় আৰু এলুমিনিয়াম চিটত আপোনালোকে ব্ৰ'ডিং কৰিব তেতিয়া ইহঁতৰ গ্ৰ'থটো ভাল হ'ব আৰু টেম্পেৰেচাৰটো ভালদৰে মেইনটেইন হৈ থাকিব গতিকে ব্ৰ'ডিংটো এটা প্ৰধান কাৰণ বহুতে ব্ৰ'ডিংটো নকৰে সেইটো কাৰণে পিছত মুৰ্গীবোৰৰ গ্ৰ'থ নাহে ৱেইট ভালদৰে নাবাঢ়ে গতিকে ব্ৰ'ডিঙৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিব প্ৰথম সপ্তাহত আপোনালোকে থাৰ্টি চেভেন ৰাখিব টেম্পেৰেচাৰ আৰু তাৰ পাছৰ পৰা আপোনালোকে টেম্পেৰেচাৰটো কমাই আনিব প্ৰতি সপ্তাহে সপ্তাহে প্ৰতি সপ্তাহে সপ্তাহে পাঁচকৈ কমাই আনিব এনেদৰে আপোনালোকে সঠিক দিনলৈকে বৰ্ডিংটো কৰিব চাওক দুই নম্বৰতে আহিলে আপোনালোকৰ দানা আপোনালোকৰ মুৰ্গীখিনিক সঠিক বয়সত সঠিক পৰিমাণৰ দানা দিব লাগিব দানাত আপোনালোকে কেতিয়াও কনযুজ হ'ব নোৱাৰে মোৰ এটা ভিডিঅ' আছে তাত এটা আপোনালোকে চাব চেনেলটোত গৈ ভিডিঅ'টো পাই যাব তাতে মই কোৱা আছে যে কোনটো বয়সত কিমান পৰিমাণৰ দানা মুৰ্গীক দিব লাগে আপোনালোকে একৰ পৰা পোন্ধৰ দিনলৈকেতো আনলিমিটেড দানা দিয়ক যিমান খায় সিমান দিয়ক তাৰপাছত কেনেদৰে বঢ়াই যাব লাগে সেইটো মই ভিডিঅ'টোত কোৱা আছে গতিকে ভালদৰে সেইখিনি জানি লওক তাৰপাছত আপোনালোকে বয়সমতে দানাৰ পৰিমাণটো দি যাওক আৰু দানাৰ কোম্পানী নাচাব আপোনালোকে আজিকালি চব দানাই ভাল কিন্তু পৰিমাণটো জোখমতে দিয়ক তেতিয়াহে মুৰ্গীখিনি ৱেইটটো বাঢ়িব কনযুজ নহ'ব কেতিয়াও দানাৰ লগত গতিকে দুই নম্বৰৰ ৰিজনটো এইটো যে আপোনালোকে দানালৈ সদায় চাব মানে দানা সঠিক পৰিমাণে পৰিচয় নাই মুৰ্গীখিনিত চাওক তিনি নম্বৰতে আহিলে আপোনালোকৰ ভিটামিন কেলচিয়াম আপোনালোকে মুৰ্গীখিনিক ভিটামিন কেলচিয়াম ইউজ কৰিবই ভিটামিন কেলচিয়াম ইউজ কৰিলেহে আপোনালোকৰ মুৰ্গীখিনিৰ ৱেইটটো আহিব দানাত যিমানখিনি পাব লাগে হয়তো নাপাবও পাৰে সেইটো কাৰণে এক্সট্ৰা ভিটামিন কেলচিয়াম এইবিলাক ইউজ কৰক মই ভিডিঅ' বনোৱা আছে আপোনালোকে চাব কি কি ভিটামিন কেলচিয়াম ইউজ কৰিব লাগে গতিকে আপোনালোকে ভিটামিন কেলচিয়াম ইউজ কৰিও মুৰ্গীৰ গ্ৰ'থটো বঢ়াব পাৰে একচুৱেলি এইটো মুৰ্গীৰ গ্ৰ'থটো বঢ়াবলৈ বুলি নহয় আপোনালোকে এইটো ইউজ কৰিবই লাগে এইটো মানে তেতিয়াহে আপোনালোকৰ মুৰ্গীৰ গ্ৰ'থটো ভাল হ'ব অকল দানাত আপোনালোকে গ্ৰ'থ আশা নকৰিব ৱেইটটো আপোনালোকে আশা নকৰিব গতিকে সেইটো এটা ৰিজন বহুতে কেলচিয়াম ভিটামিন নোখোৱাই গতিকে আপোনালোকে কেলচিয়াম ভিটামিন খোৱাওক আপোনালোকে সপ্তাহটোত দুদিন ভিটামিন খোৱাওক ভিমাইলটো খোৱাওক আৰু দুদিন কেলচিয়াম খুৱাওক অষ্টভেদটো খোৱাওক অষ্টভেদৰ লগত আপোনালোকে ভিমাইলটো মিক্স কৰি খোৱাব পাৰে অষ্টভেট প্লাছ ভিমাইল সেইটো এটা কেলচিয়াম বনে চাওক এই তিনিটাই মেইন কাৰণ এই তিনিটা আপোনালোকে ভালকৈ মানি চলক তেতিয়া আপোনালোকৰ মুৰ্গী ৱেইট আহিবই মই লগতে আৰু এটা কথা কওঁ যে বহুতে পেলু দৰৱটো ইউজ নকৰে থাৰ্টি ফাইভ নম্বৰ দিনত আমি পেলু দৰৱটো ইউজ কৰিব লাগে গতিকে চাব যাতে পেলু দৰৱ ইউজ কৰা হৈছে নাই যদি আপোনালোকে পেলু দৰৱ ইউজ নকৰে তেন্তে গ্ৰ'থটো কিন্তু ৰখি যাব ৱেইট আপোনালোকৰ নাবাঢ়িব কাৰণ কেলে আপোনালোকে যিখিনি দানা দিব সেইখিনি মুৰ্গীয়ে নাপায় পেলুৱে পাই যাব বেছিকৈ পেলুৱে খাই দিব গোটেই দানাখিনি তাহাঁতৰ ভিতৰত গতিকে থাৰ্টি ফাইভ নম্বৰ দিনত আপোনালোকে পেলু দৰৱ ইউজ কৰক গতিকে সেইটো এটা কাৰণ আপোনালোকৰ তাৰপিছত আপোনালোকে যদি ৱেইট তাৰপাছতো নাহে ঘাঁহ খুৱাব পাৰে ঘাঁহ খোৱালে ৱেইটটো আপোনালোকৰ বাঢ়ে তাৰপাছত আপোনালোকে কৰিব পাৰে আপোনালোকে কিনাৰ দানাখন মানে নিজে বনোৱা দানা ইউজ কৰিব পাৰে আপোনালোকে কিনা দানা প্ৰতি কেজিত চল্লিছ টকা হয় কিন্তু নিজে যদি আপোনালোকে ঘৰতে বনাই লয় প্ৰতি কেজি আপোনাৰ ওঠৰৰ পৰা বিছ টকাকৈ আহি যায় প্ৰতি কেজিত মই তাৰ ওপৰত এটা ভিডিঅ' বনাই থোৱা আছে যে কেনেকৈ আমি ঘৰতে দানাটো বনাই ল'ব পাৰোঁ একদম বজাৰৰ লেখীয়া দানা গতিকে আপোনালোকে মোৰ চেনেলত গৈ সেই ভিডিঅ'টো চাব পাৰে সেই ভিডিঅ'টো চালে আপোনালোকে নিজে ঘৰতে দানা বনাই ল'ব পাৰিব সেইটো এটা কাৰণ আপোনালোকে দানাটো চেঞ্জ কৰি নিজে ঘৰত বনোৱা দানা ইউজ কৰিব পাৰে তেতিয়া আপোনালোকৰ হয়তো ৱেইটটো বাঢ়িব গতিকে এইবিলাকেই কাৰণ থাকে মুৰ্গীৰ ৱেইট নহাৰ গতিকে আশা কৰোঁ আপোনালোকে ভাল ৰিজাল্ট পাব পঢ়ি পেলাই ভিডিঅ'টো চায়ো ভাল লাগিল বুলি আশা কৰিছোঁ গতিকে আজিলৈ ইমানেই থেংক ইউ